When there's no more hope is left in me, I can see what comes my way, and I'm always lost. There's nowhere else to go. All I do is fall. Feels like I can make it more than I could bear. Giving up. Hey, Mustang. Hello guys and rice, welcome back to my YouTube channel. Aru aji amar program kora ase mon najanu dadaye kobo kora ase dada khudile gombam aru eya aji poel logo domai domai mo video korisu aru ta video tu labule mon nai e kana ta lukai ase ei joni gatu beya besei polais mo liya he baji aru aji video tu ene koi arambho korisu puali eya hello koi dia দাদাই কলে ওলা সোনকালে মই সেইকাৰণে ওলাই আহিছো এতিয়া দাদা সুধোচোন প্ৰগ্ৰামটো কত আছে কৈ দিয়ক আমাৰ যোৰহাট লোকসভা সমষ্টিৰ মাননীয় সাংসদ তপন গগৈদেৱৰ ঘৰত তেওঁৰ নিজৰ মাতৃৰ দহা কাজ আছে তালে আমি যাবলৈ ওলাইছো দেৱলক আৰু বাকীখিনি আপোনালোকক দেখুৱাই দিম আমাৰ গাড়ী আহি পাই গ'লহি তই তোলে তই যে ইমান ফোন কৰি দিবলৈ তোলে তই যে ফোনটো ৰিচিভ নকৰিলে অসমীয়া পাকঘৰৰ প্ৰধান মানুহজন যাৰ জীৱ জন্তুৰ প্ৰতিও একে আদৰ যত্ন আজি ঘপককে কৃষ্ণমণি দাক লগ পাই গলো ভাল লাগিলে যিখিনি বিভাগে বেয়া লাগে কাৰণে লৈছে পাকঘৰ ন ভাল লাগিলে বিশেষকৈ এই হেৰিখিনি ভাল লাগিছে এই ড্ৰেছযোৰ হয় অঁ কামৰ মাজতে এয়া আন এটা অনুষ্ঠানলৈ লিষ্ট অসমীয়া পাকঘৰ সদায় দেখি থাকিছোঁ
আজি খুব ভাল লাগিলে ভাল লাগিলে অসমীয়া পাকঘৰৰ যি প্ৰচেষ্টা আৰু আমাৰ যিবিলাক এই ভণ্টিহঁতৰ আমাৰ অসমীয়া ছোৱালীকেইজনীয়ে যে আমাৰ ধুনীয়া এটা মহান কাম কৰিছে সঁচাকৈ খুব আদৰণীয় আৰু অনাগত দিনত অসমীয়া ক্ষেত্ৰখনত অসমীয়া জাতিৰ কাৰণে ই এটা মহান কাম হ'ব আৰু নিবনুৱা যি লোকসকলৰ ক্ষেত্ৰত নিবনুৱা সংস্থাপনৰ ক্ষেত্ৰত আৰু আশা কৰিম যে অনাগত দিনত তেওঁলোকৰ যি প্ৰচেষ্টা সি অটুট থাকিব আৰু আৰু বৃহত্তৰ পৰা বৃহত্তমলৈ গতি কৰিব ধন্যবাদ না কৃষ্ণা জানিছা চাওক